নমস্কাৰ এয়া নিউজ ক্যান ষ্টুডিঅ'ত মই কৃপাঞ্চল ৰাজবংশী প্ৰথমটো খবৰ এটা সুখবৰ কলাগুৰুৰ বিষ্ণুপ্ৰসাদ ৰাভাৰ জন্মদিনৰ দিনাখনে ৰাজ্যবাসীলৈ আহিছে এই সুখবৰটো তেজপুৰত কলাগুৰুৰ নামত নিৰ্মাণ হ'ব কলাক্ষেত্ৰ ৰাইজৰ দীৰ্ঘদিনীয়া দাবীৰ প্ৰতি মুখ্যমন্ত্ৰীয়ে সঁহাৰি জনাইছে শোণিতপুৰ জিলা প্ৰশাসনক মাটি আবণ্টনৰ বাবে নিৰ্দেশো দিছে কোভিড প্ৰটকলৰ বাবে সাংস্কৃতিক অনুষ্ঠান বাতিল কৰি কেৱল শ্ৰদ্ধাঞ্জলি অনুষ্ঠানেৰে 113 সংখ্যক উপজাতিনত শ্ৰদ্ধাৰে স্মৰণ কৰিছে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাক তেজপুৰ কলিবাৰীস্থিত বৰলুইটৰ পাৰত অৱস্থিত কলাগুৰুৰ সমাধিস্থল সমাধিক্ষেত্ৰত তেজপুৰৰ গৰিষ্ঠ সংখ্যক সাংস্কৃতিক প্ৰেমী লোক আৰু শোণিতপুৰ জিলা প্ৰশাসনত অনুষ্ঠিত উপজাতিনত উপস্থিত থাকে বিধায়ক পুত্ৰ পৃথ্বীৰাজ ৰাভা গীত আবৃত্তিৰে মুখৰিত পৰিৱেশত অনুষ্ঠিত হয় উপজাতিনৰ কাৰ্যসূচী আৰু এই সুখবৰটো দিয়ে পুত্ৰ পৃথ্বীৰাজ ৰাভাই তেজপুৰত অচিৰে নিৰ্মাণ হ'ব কলাগুৰুৰ নামত কলাক্ষেত্ৰ ৰাজ্যৰ দীৰ্ঘদিনীয়া দাবীৰ প্ৰতি মুখ্যমন্ত্ৰীয়ে সঁহাৰি জনাইছে ইতিমধ্যে আমি জনাইছো শোণিতপুৰ জিলা প্ৰশাসনে 4 বিঘা মাটি আবণ্টন দিয়াৰ কথাও ইতিমধ্যে ঘোষণা কৰিছে পৃথ্বীৰাজ ৰাভাই মুখ্যমন্ত্ৰীৰ সঁহাৰিৰ কথা ইতিমধ্যে পুত্ৰই জনাইছে আৰু ৰাজ্যৰ ইয়াৰ দীৰ্ঘদিনীয়া দাবীৰ প্ৰতি সঁহাৰি আছে প্ৰতিক্ৰিয়া আৰু লগতে তেওঁলোকে কি দাবী উত্থাপন কৰিছিল সেই সন্দৰ্ভতো আমি জানিবলৈ চেষ্টা কৰিম তেজপুৰৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ এক বিশেষ প্ৰতিবেদন এই মুহূৰ্তত আগবঢ়াম শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আৰম্ভ হৈছে আৰু এই মুহূৰ্তত দেখুৱাইছোঁ কলাগুৰু বৰপুত্ৰ পৃথ্বীৰাজ ৰাভাই পিতৃৰ এই প্ৰতি শ্ৰদ্ধাঞ্জলি যাচিছে আজি এই 113 সংখ্যক উপজাতিটোত আজি আপুনি এটা সুখবৰ উল্লেখ কৰিছে অসমবাসীৰ বাবে কি ক'ব হয় আজি এই কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ 113 সংখ্যক জন্মদিন উপলক্ষে অসমৰ ৰাইজৰ কাৰণে এটি সুখবৰ তেজপুৰৰ ৰাইজৰ কাৰণে এটি সুখবৰ তেজপুৰত অতি শীঘ্ৰেই কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা কলাক্ষেত্ৰ ইয়াত নিৰ্মাণ হ'ব আৰু কলাক্ষেত্ৰ নিৰ্মাণ কৰিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জিলা প্ৰশাসনক নিৰ্দেশ দিছে যে মাটি আবণ্টন দিবৰ কাৰণে আৰু ইতিমধ্যে 4 বিঘা 3 কঠা কিমান লেচা মাটি ইতিমধ্যে নিৰ্বাচন কৰা হৈছে আৰু অতি শীঘ্ৰে ইয়াত এটি প্ৰেক্ষাগৃহ হ'ব অত্যাধুনিক প্ৰেক্ষাগৃহ লাইব্ৰেৰী সংগ্ৰহালয় কলা বিথিকা আৰু বিভিন্ন অনুষ্ঠান অনুষ্ঠিত কৰিব পৰাকৈ এই ব্যৱস্থা থাকিব এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু বিভিন্ন গুণমুগ্ধ আহিছে আৰু যথেষ্ট সংখ্যক লোকে বিষ্ণুবাৰীৰ সমাধি ক্ষেত্ৰত তেওঁলোকে শ্ৰদ্ধা জ্ঞাপন কৰা পৰিলক্ষিত হৈছে আৰু সংকল্প অসমৰ প্ৰতিনিধি দলটোক আমি দেখা পাইছোঁ তেওঁলোকেও শ্ৰদ্ধাঞ্জলি জনাইছে এই মুহূৰ্তত তোমালোকৰ পৰা কলাগুৰুৰ এটি গীত শুনিব বিচাৰে আজিৰ এটা বিশেষ দিন এই বিশেষ দিনটোতে সংকল্প অসমে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ সমাধিস্থলীত ৰাতিপুৱাই আহি তেখেতৰ সমাধিত আমি শ্ৰদ্ধা নিবেদিছোঁ কাৰণ তেখেতে নিজৰ সৃষ্টিৰাজিৰ মাজেৰে নিজৰ সংগ্ৰামী সত্তাটোৰ মাজেদি গৈ অসমৰ সাংস্কৃতিক জগতখনক যি ধৰণে আগুৱাই লৈ গ'ল অসমৰ ঐতিহ্যৰ বৰভেটি যিদৰে সুৰক্ষিত কৰি থৈ গ'ল সেয়া নৱপ্ৰজন্মৰ বাবে সদায় আদৰ্শস্বৰূপ হৈ ৰ'ব আৰু অনাগত দিনত তেখেতৰ সৃষ্টিৰাজি আমি সদায় সোঁৱৰিবলৈ আমি আজি সংকল্পবদ্ধ এই মুহূৰ্তত যদি এটি গীত মোৰ কবিতাৰ চন্দ্ৰ লাগে আজিৰ পৰা আৰম্ভ সংসদৰ বাজেট অধিৱেশন 31 জানুৱাৰীৰ পৰা 11 ফেব্ৰুৱাৰীলৈ বাজেট অধিৱেশনৰ প্ৰথম অংশ আজি ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ ভাষণেৰে আৰম্ভ হ'ব অধিৱেশন আৰু ইতিমধ্যে ৰাষ্ট্ৰপতিগৰাকীয়ে ভাষণ আৰম্ভ কৰিছে আমি পোনপটীয়া সম্প্ৰচাৰলৈ লৈ যাব বিচাৰিম এই মুহূৰ্তত আপোনালোকক स्वास्थ्य संगठन की तरफ से आपात स्थिति में उपयोग की मंजूरी भी मिली है भारत में बन रही ये वैक्सीन्स पूरी दुनिया को महामारी से मुक्त कराने और करोड़ों लोगों का जीवन बचाने में अहम भूमिका निभा रही है माननीय सदस्यगण कोरोना महामारी से निपटने के लिए हमारे देश के प्रयास केवल तात्कालिक चुनौतियों तक सीमित नहीं है इसीलिए मेरी सरकार ऐसे दूरदर्शी समाधान तैयार कर रही है जो भविष्य के लिए भी प्रभावी और उपयोगी रहें सरकार द्वारा 64,000 करोड़ रुपए की लागत से शुरू किया गया प्रधानमंत्री आयुष्मान भारत हेल्थ इंफ्रास्ट्रक्चर मिशन इसका एक सराहनीय उदाहरण है इससे न केवल वर्तमान की स्वास्थ्य संबंधी जरूरतों को पूरा करने में मदद मिलेगी बल्कि आने वाले संकटों के लिए भी देश को तैयार किया जा सकेगा मेरी सरकार की संवेदनशील नीतियों के कारण देश में अब स्वास्थ्य सेवाएं जन साधारण तक आसानी से पहुंच रही हैं 80,000 से अधिक हेल्थ एंड वेलनेस सेंटर्स और करोड़ों की संख्या में जारी आयुष्मान भारत कार्ड से गरीबों को इलाज में बहुत मदद मिली है
सरकार ने 8,000 से अधिक जन औषधि केंद्रों के माध्यम से कम कीमत पर दवाइयां उपलब्ध कराकर इलाज पर होने वाले खर्च को कम किया है। सुलभ और सुगम स्वास्थ्य सेवाओं के लिए उठाया गया आयुष्मान भारत डिजिटल मिशन भी एक बड़ा कदम है। माननीय सदस्यगण, कोरोना काल में भारतीय फार्मा सेक्टर ने भी अपनी श्रेष्ठता को साबित किया है। वर्तमान समय में भारतीय फार्मा कंपनियों के उत्पाद 180 से ज़्यादा देशों में पहुंच रहे हैं। लेकिन इस क्षेत्र में भारत के लिए संभावनाएं कहीं अधिक व्यापक हैं। फार्मा इंडस्ट्री के लिए मेरी सरकार द्वारा घोषित PLI स्कीम से इन संभावनाओं को विस्तार मिलेगा और रिसर्च को भी गति मिलेगी। सरकार द्वारा किए गए प्रयासों के परिणाम स्वरूप योग, आयुर्वेद एवं पारंपरिक चिकित्सा पद्धतियों की लोकप्रियता लगातार बढ़ रही है। वर्ष 2014 में देश से 6,600 करोड़ रुपए के आयुष उत्पादों का निर्यात होता था, जो आज बढ़कर 11,000 करोड़ रुपए से अधिक हो गया है। दुनिया के सबसे पहले WHO ग्लोबल सेंटर ऑफ ट्रेडिशनल मेडिसिन की स्थापना भी भारत में होने जा रही है। माननीय सदस्यगण, हमारे संविधान के मुख्य शिल्पी बाबा साहब डॉक्टर भीमराव अंबेडकर ने कहा था कि मेरा आदर्श एक ऐसा समाज होगा जो स्वाधीनता, समानता और भाईचारे पर आधारित हो। प्रजातंत्र सरकार का एक स्वरूप मात्र नहीं है। प्रजातंत्र का मूल है अपने साथियों के प्रति आदर और सम्मान की भावना। बाबा साहब के इन आदर्शों को मेरी सरकार अपने लिए ध्येय वाक्य मानती है। मेरी सरकार की आस्था अंत्योदय के मूल मंत्र में है, जिसमें सामाजिक न्याय भी हो, समानता भी हो, सम्मान भी हो और समान अवसर भी हो। इसीलिए आज सरकार की नीतियों में गांव, गरीब, पिछड़े, अनुसूचित जाति एवं जनजातियों को सर्वोच्च प्राथमिकता दी जा रही है। हाल के वर्षों में पद्म पुरस्कारों के चयन में भारत की यह भावना भली भांति झलकती है। विविधता से भरे भारत में देश के कोने कोने में समर्पित जीवन जीने वाले लोग राष्ट्र सेवा में जुटे हुए हैं। उनमें भारत की शक्ति के दर्शन होते हैं। माननीय सदस्यगण, कोरोना के इस महासंकट में हमने बड़े बड़े देशों में खाद्यान्न की कमी और भूख की परेशानी देखी है, लेकिन मेरी संवेदनशील सरकार ने इस बात का पूरा प्रयास किया कि 100 साल के इस सबसे बड़े संकट में कोई गरीब भूखा ना रहे। प्रधानमंत्री गरीब कल्याण अन्न योजना के अंतर्गत मेरी सरकार सभी गरीबों को हर महीने मुफ्त राशन दे रही है। 80 करोड़ लाभार्थियों को 19 महीनों से खाद्यान्न वितरित करने हेतु 2,60,000 करोड़ रुपए के खर्च के साथ भारत में आज दुनिया का सबसे बड़ा फूड डिस्ट्रीब्यूशन प्रोग्राम चलाया जा रहा है। वर्तमान परिस्थितियों को देखते हुए पूरी संवेदनशीलता के साथ मेरी सरकार ने इस योजना को मार्च 2022 तक बढ़ा दिया है। कोरोना काल में गरीब के स्वाभिमान और उसके रोजगार की रक्षा करने के लिए सरकार प्रधानमंत्री स्वनिधि योजना भी चला रही है। यह योजना हमारे रेहड़ी पटरी वाले भाइयों बहनों के लिए बहुत सहायक सिद्ध हो रही है। इस योजना के तहत अब तक 28 लाख रेहड़ी पटरी वालों को 2900 करोड़ रुपए से ज्यादा की धनराशि जारी की गई है। सरकार अब इन स्ट्रीट वेंडर्स को ऑनलाइन फूड डिलीवरी करने वाली कंपनियों के साथ भी जोड़ रही है। श्रमिकों के हितों की रक्षा के लिए सरकार ने ई-श्रम पोर्टल भी शुरू किया है, जिससे अब तक 23 करोड़ से अधिक श्रमिक जुड़ चुके हैं। जनधन आधार मोबाइल अर्थात जैम ट्रिनिटी को मेरी सरकार ने जिस तरह नागरिक सशक्तिकरण से जोड़ा है, उसका प्रभाव भी हम लगातार देख रहे हैं। 44 करोड़ से अधिक गरीब देशवासियों के बैंकिंग सिस्टम से जुड़ने के कारण महामारी के दौरान करोड़ों लाभार्थियों को सीधे कैश ट्रांसफर का लाभ मिला है।
डिजिटल इंडिया और डिजिटल इकोनॉमी के बढ़ते प्रसार के संदर्भ में देश के यूपीआई प्लेटफॉर्म की सफलता के लिए भी मैं सरकार के विजन की प्रशंसा करूंगा। दिसंबर 2021 में देश में 8 लाख करोड़ रुपए से ज्यादा का लेन देन यूपीआई के माध्यम से हुआ है। यह इस बात का उदाहरण है कि हमारे देश में जन सामान्य द्वारा बदलाव और तकनीक को बहुत तेजी से अपनाया जा रहा है। माननीय सदस्यगण, मेरी सरकार मूलभूत सुविधाओं को गरीब के सशक्तिकरण और गरीब की गरिमा बढ़ाने का माध्यम मानती है। पिछले वर्षों के अनवरत प्रयासों से प्रधानमंत्री आवास বাতৰিত ৰাষ্ট্ৰপতিৰ ভাষণ আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই যাম, কিন্তু এই মুহূৰ্তত ল'ব লাগিব এটা বাণী। লোকসভা নিৰ্বাচনৰ পূৰ্বে ৰাজ্যত পুনৰ গঠন হ'ব সমষ্টি। ৰাজ্যত নতুনকৈ কেইবাটাও সমষ্টি গঠন হোৱাৰ লগতে পুৰণি সমষ্টিসমূহৰো সলনি হ'ব সীমা। মুখ্যমন্ত্ৰীৰ পৰা এই কথা অৱগত হোৱাৰ পিছতে একাংশ বিধায়ক এতিয়া ব্যস্ত হৈ পৰিছে নিজৰ নিজৰ সমষ্টি কেনেদৰে সুৰক্ষিত কৰিব পাৰি তাৰ চিন্তা চৰ্চাত। হাতত কাগজ কলম লৈ জনসংখ্যাৰ পৰিসংখ্যা চাই একাংশ বিধায়কে কৰিবলৈ আৰম্ভ কৰিছে নিমিলা অংক। বিশ্বনাথৰ বিজেপি বিধায়ক প্ৰমোদ বৰঠাকুৰে বিশ্বনাথ মণ্ডলৰ লেহুগাঁও পঞ্চায়তত অনুষ্ঠিত হোৱা এখন দলীয় যোগদান সভাত সমষ্টি পুনৰ গঠন সম্পৰ্কে মুখ্যমন্ত্ৰীয়ে অৱগত কৰা বুলি উল্লেখ কৰে। একেখন সভাত উপস্থিত থকা বিহাৰীৰ বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী ৰঞ্জিত দত্তই সমষ্টি পুনৰ গঠন হোৱাৰ ইংগিত দিয়ে। জানিব পৰা অনুসৰি গহপুৰৰ বিধানসভা সমষ্টিৰ 5খনকৈ পঞ্চায়ত অন্তৰ্ভুক্ত হ'ব বিহালী সমষ্টিত। আৰু এই মুহূৰ্তত আমি জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। এক ৰাজনীতিত নিমিলা অংক বিপুল বৰ্মন। চাওক কৃপাঞ্জল, আমি গোটেই যিটো ডিলিমিটেশ্যনৰ যিটো প্ৰচেছ এইটো আমি ষ্টাডি কৰিছিলোঁ খুব পুংখানুপুংখভাৱে। নতুন দিল্লীৰ যি অশোকা পথত থকা নিৰ্বাচন সদন, সেই তাত আছে ডিলিমিটেশ্যন কমিশ্যন অফ ইণ্ডিয়া। তেওঁলোকে যি অধিসূচনা জাৰি কৰিছিলে সেই অধিসূচনা জাৰি কৰা অনুযায়ী আচলতে ডিলিমিটেশ্যনৰ সংখ্যা যে আসনৰ সংখ্যা বাঢ়িব লাগে, কিন্তু আসনৰ সংখ্যা বঢ়া নাই। এতিয়া বৰ্তমান যি 126খন আসন আছে সেই 126খন আসনেই থাকিব, কিন্তু সমষ্টিবিলাকৰ ঠাইবিলাক অলপ সাল সলনি কৰি দিয়া হৈছে আৰু সমষ্টিবিলাকৰ নামবিলাক সলনি কৰি দিয়া হৈছে। এই গোটেই যিখিনি 126টা সমষ্টি আমি 1 নম্বৰৰ পৰা 126 নম্বৰলৈকে আমি চাইছোঁ। এতিয়া যেনেকৈ 1 নম্বৰ আটাবাৰী বা একেবাৰে 126 নম্বৰ শদিয়া সমষ্টি সেইবোৰ নাই, এতিয়া সলনি হৈ গ'ল। আৰু লোকসভাৰ ক্ষেত্ৰত আমাৰ যেনেকৈ 14খন আসন আছিলে সেই 14খন আসন একে থাকিব, মাত্ৰ এই ক্ষেত্ৰত SC আসন কৰিমগঞ্জখন যিটো তেওঁলোকৰ কৰিমগঞ্জখন SC হৈ থাকিব আৰু বাকী ST আসন 2খন থাকিব, এখন হ'ল কোকৰাঝাৰ আৰু এখন ডিফু। গতিকে লোকসভাখন তেনেধৰণে 14খন আসনৰ একদম বিৱৰণী দিয়া হৈ গৈছে। আৰু বিধানসভাৰ ক্ষেত্ৰত মই এটা ডাঙৰ কথা কওঁ যে যিটো মুখ্যমন্ত্ৰী যিটো সমষ্টি জালুকবাৰী সমষ্টি ডিলিমিটেশ্যনত নাথাকিব। আৰু এই গোটেই কথাবোৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে তেওঁলোকৰ সাহসীয় পক্ষৰ বিধায়কক কথাবোৰ জনাই দিছে আৰু তেওঁলোকক সাজু হ'বলৈ দিছে যে আগন্তুক যি 2026 চনৰ অসম বিধানসভা নিৰ্বাচন হ'ব তাত ডিলিমিটেশ্যনত মানে সমষ্টি পুনৰ নিৰ্ধাৰণ অনুযায়ী নিৰ্বাচন অনুষ্ঠিত হ'ব। এতিয়া চাওক, কেইটামান সমষ্টি মই কওঁ যে জালুকবাৰী সমষ্টিটো নাথাকে, এইটো মুখ্যমন্ত্ৰী সমষ্টিটো তেখেতে নৰ্থ গুৱাহাটী কনষ্টিটুৱেঞ্চিত কণ্টেষ্ট কৰিব লাগিব নতুনকৈ। আৰু কামৰূপৰ যদি জিলাত আমি চাওঁ সমষ্টিবিলাক, তাত আপোনাৰ হাজো থাকিব বা পলাকবাৰী সমষ্টি থাকিব, ৰঙিয়া সমষ্টি থাকিব, কিন্তু বোকা সমষ্টি থাকিব, কিন্তু তাত দুটা বেলেগ সমষ্টি সোমাই গৈছে। এটা হ'ল চমৰীয়া বুলি আৰু এটা আপোনাৰ বিদিয়া জাজিকোনা বুলি সমষ্টি এটা সোমাই গৈছে। আৰু কৃপাঞ্জল, আমি কামৰূপ মেট্ৰত যিহেতু আমি আছোঁ এই মুহূৰ্তত, গতিকে ইয়াতে অকণমান সাল সলনি হৈছে। ইয়াত জালুকবাৰী সমষ্টিটোৰ নাম নহৈ এতিয়া নৰ্থ গুৱাহাটী হ'ব আৰু বাকী গুৱাহাটী ইষ্ট আৰু ইষ্ট ৱেষ্ট এই দুটা সমষ্টি নাথাকি গুৱাহাটী চেণ্ট্ৰেল হ'ব। আৰু অন্যান্য চন্দ্ৰপুৰ সমষ্টি এটা নতুনকৈ খুলিছে, সেইটো আমাৰ চন্দ্ৰপুৰ এলেকালৈ। আৰু দিছপুৰ সমষ্টিটো থাকিব আপোনাৰ ডিমৰীয়া আৰু আমাৰ গুৱাহাটীৰ যিকেইটা ৱাৰ্ড আছে এই 50 নম্বৰ ৱাৰ্ড লৈ, এইকেইটা ৱাৰ্ড লৈ এটা দিছপুৰ সমষ্টি। গতিকে গোটেই সমষ্টিবিলাক সাল সলনি কৰিব। বৰপেটা সমষ্টিটো নাইকিয়া হৈ যাব। আৰু যদি আমি দক্ষিণ অভয়াপুৰী এতিয়া SC ৰিজাৰ্ভ আছে, গতিকে দক্ষিণ অভয়াপুৰী সমষ্টিত যিগৰাকী এতিয়া বৰ্তমানৰ বিধায়ক প্ৰদীপ চৰকাৰ, চন্দন চৰকাৰৰ ল'ৰা, তেখেতে তাত কণ্টেষ্ট কৰিব নোৱাৰিব, কাৰণ সেইটো সমষ্টি SC ৰিজাৰ্ভ নাথাকে।
গতিকে এনেধৰণে গোটেই অসমৰ যিটো জনসংখ্যা নিশ্চয় বিপুল বৰ্মন এইখিনি মুহূৰ্তত যিসকল বিধায়কে এতিয়া ব্যস্ত হৈ পৰিছে তেওঁলোকে নিজৰ সমষ্টিসমূহ ধৰি ৰাখিব পৰা যাব বা সুৰক্ষিত কৰি ৰাখিব পৰা যাব তাৰ চিন্তা চৰ্চা ইতিমধ্যে কৰিছে ৰাজ্যৰ ভিন্ন প্ৰান্তত সেইসমূহ আমি দেখিবলৈ পাইছোঁ আমি নিউজ 18ৰ দৰ্শকক জনাই আহিছোঁ এই ক্ষেত্ৰত তেওঁলোকে যি চিন্তা চৰ্চা কৰিছে বা ধৰি ৰখাৰ যি চেষ্টা কৰিছে সেইসমূহ ফলপ্ৰসূ হ'ব নে যিসমূহ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে সেয়া ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে ইতিমধ্যে নহয় ধৰি ৰাখিব নোৱাৰিব গৰিষ্ঠ সংখ্যক বিধায়কে সমষ্টি হেৰুৱাব মই আপোনাক যে ক'লো যে বৰপেটাৰ যিগৰাকী এতিয়া বিধায়ক আছে কংগ্ৰেছৰ তেখেতেতো সেই সমষ্টিটোৰ পৰা নিৰ্বাচন খেলিব নোৱাৰিব আগন্তুক দিনত কাৰণ সেইটো SC ৰিজাৰ্ভ হৈ যাব গতিকে সমান্তৰালকৈ সৰুক্ষেত্ৰী সমষ্টিত বৰ্তমানৰ যিগৰাকী জাকিৰ হুছেইন সিকদাৰ আছে তেখেতে বিকল্প চিন্তা কৰিব লাগিব কাৰণ সৰুক্ষেত্ৰী সমষ্টিটোৱে নাই গতিকে এনেধৰণৰ কথা এতিয়া পশ্চিম গুৱাহাটী বুলি কোনো সমষ্টি নাথাকিব গতিকে ৰমেন্দ্ৰনাথ কলিতাই বেলেগ কথা চিন্তা কৰিব লাগিব গতিকে আপুনি যিটো কথা কৈছে যে সমষ্টি ধৰি ৰাখিবৰ কাৰণে বিধায়কসকলে চিন্তা চৰ্চা আৰম্ভ কৰিছে হয় তেখেতসকলে কাগজ কলম লৈ ইতিমধ্যে চিন্তা চৰ্চা কৰিছে যে আমি কেনেধৰণে কলৈকে গুচি যাম আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া বিশেষকৈ সাহসীয় দলৰ বিধায়ক আমি এটা খবৰ জনাওঁ যে ধৰক এতিয়া কমলপুৰ সমষ্টিটো নাথাকিলে কি হ'ব এটা জাজিকোনা বিহ দিয়া বুলি এটা সমষ্টি হৈ যাব গতিকে এই গোটেই অসমৰ 126টা সমষ্টি কোন কেনেকে কলৈকে যাব এই গোটেই অংক হিচাপ নিকাচ তেওঁলোকে আৰম্ভ কৰিছে আচলতে গোপনে আৰম্ভ কৰিছে কিন্তু যিটো প্ৰমোদ বৰঠাকুৰ তেখেতে কথাটো খোলোচা কৰি দিলে আৰু এতিয়া ৰাজহুৱা হৈ গ'ল কিন্তু আমি সাংবাদিক হিচাপে এই গোটেই 126টা ডিলিমিটেশ্যনৰ কথা আমি আগেও প্ৰকাশ কৰিছিলোঁ আৰু আমি নিজেও ষ্টাডি কৰিছিলোঁ যে নিৰ্বাচন সদনত থকা অশোকা পথৰ এই যে ডিলিমিটেশ্যন কমিশ্যন অফ ইণ্ডিয়াত কি ধৰণে আমাৰ অসমৰ ক্ষেত্ৰত ডিলিমিটেশ্যনৰ খচৰা বা তেওঁলোকৰ অধিসূচনা কেনেকৈ জাৰি কৰিছিলে গতিকে এটা কথা ক'ব পাৰি যে আগন্তুক 2026 চনৰ অসম বিধানসভা নিৰ্বাচন খুব ইণ্টাৰেষ্টিং হ'ব কাৰণ যথেষ্ট সমষ্টি বিশেষকৈ সাহস পক্ষৰ বিধায়কে আমাক কৈছে যে কংগ্ৰেছে অকল সংখ্যালঘু সমষ্টিসমূহতে থাকি যাব বাকী তেওঁলোকে সংখ্যাগুৰু সমষ্টিত জিকিব নোৱাৰিব গতিকে তেনেধৰণে আচলতে সমষ্টিসমূহৰ কৰ্তন কৰা হৈছে বা জনসংখ্যা কমাই দিয়া হৈছে ক'ৰবাত বঢ়াই দিয়া হৈছে আজি আমি মৰিগাঁও জিলাতে চাওঁ যদি বা নগাঁও জিলাতে চাওঁ এই গোটেই অসমৰ 126খন আসনৰ নিশ্চয় বিপুল বৰ্মন আপুনি ইতিমধ্যে কৈছে যে সঁচাকৈ এইবাৰ নিৰ্বাচন অতিকৈ আমোদজনক হ'ব আপোনাক ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত বিপুল বৰ্মন পৰৱৰ্তী সময়ত আমি আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'ম পিংকি এগৰাকী অনাময় কৰ্মী আছিল পেটৰ তাৰণাত তেওঁ অসন্মানজনক আৰু বিপদজনক কাম কৰিবলৈ বাধ্য হৈছিল এসময়ত আহিল এক বিশেষ পৰিৱৰ্তন যিয়ে চিৰদিনৰ বাবে সলনি কৰি দিছিল পিংকিৰ জীৱন চাওক মিছন পানীৰ এক বিশেষ প্ৰতিবেদন हमने वर्ल्ड टॉयलेट कॉलेज औरंगाबाद में शुरू किया है ये एक पहल है सैनिटेशन वर्कर के लाइफ में चेंज करने की 5 दिन के ये प्रोग्राम में हम इनको हेल्थ एंड सेफ्टी के बारे में सिखाते हैं हाउस कीपिंग के बारे में सिखाते हैं हाउस कीपिंग में क्या क्या यूज़ किया जाता है क्या क्या केमिकल यूज़ किए जाते हैं इस बारे में हम इनको बताते हैं सॉलिड वेस्ट मैनेजमेंट के बारे में बताते हैं सैनिटेशन और वाटर का कैसा एक दूसरे से संबंध है इस बारे में हम बताते हैं पहले मैं हाथ से अपना मुझे हाथ साफ सफाई हाथों से करती थी जो भी काम है हाथों से मुझे हाथ में ज़रा प्रॉब्लम होता था मुझे झुके घर पहुँचनी सब साफ सफाई करना तो मुझे उसका जानकारी नहीं था मुझे वर्ल्ड टॉयलेट का जब पता चला तो मैं उधर ट्रेनिंग लेने चले गई थी कम से कम एक महीना कुछ मुझे लोग ट्रेनिंग दिए फिर उसके बाद मैं थोड़ा उधर काम जॉब पे भी जाती थी और ट्रेनिंग मिली तो उससे मुझे जानकारी मिला कि ये चीज़ ये हाथों से किया जाता है और ये चीज़ नहीं किया जाता है इस तरह से ये प्रोग्राम को डिज़ाइन किया गया है और ये सिर्फ प्रोग्राम को डिज़ाइन नहीं किया है कि उसके लाइफ में उसके करियर में उसके पर्सनल फैमिली में एक डिग्निटी वाला पार्ट कैसा हो दैट इज़ द वन ऑफ द ऑब्जेक्टिव है ये प्रोग्राम का महामारी में वर्ल्ड टॉयलेट से मुझे मदद मिली तो वो मुझे अकाउंट में जब पैसा उनका आया तो वो फ़ोन करके बोले कि आपको मुझे हमने मदद की बोल के तो उस टाइम मुझे यकीन नहीं आया था तो मैं खुद जाके चेक कर तो मुझे 5,000 का उनसे मदद मिला तो मुझे खुशी तो बहुत हुई थी कि उस टाइम किसी को मदद ना मिलते मुझे मिली तो उस टाइम मैं छोटा मोटा मतलब कारोबार मतलब दुकान घर में खुद का एक शॉप खोली बाहर के लेडीज़ जो आती सामान वामान लेते हैं उनकी उधारी खाते हैं मेरे पास तो उनको भी थोड़ी मदद मिली आज उन लोग भी चाहे तो जो भी चीज़ इधर से लेके जाते क्योंकि इधर पे बहुत सारी दुकानें जो किसको उधारी नहीं दे पा रहे लेकिन इधर पे जैसा मेरे को मदद मिले चाहती हूँ 2 लोगों को मदद मिले स्वच्छता और पानी हमको बचानी है ये जिंदगानी কঠোৰ পৰিশ্ৰম আৰু সংকল্পৰে প্ৰায় যিকোনো কাৰ্যই সম্ভৱ কৰি তুলিব পাৰে নিউজ 18ৰ উদ্যোগ আৰু বাইজুছ ইয়াং জিনিয়াছৰ ছিজনটোত আমি বহুতো এনে শিশুক লগ পাইছিলোঁ যিসকলে তেওঁলোকৰ বয়সত প্ৰায় অসম্ভৱ যেন লগা কামসমূহ
সম্ভৱ কৰি তুলিছিল। বাইজুছ য়াং জিনিয়াছ ছিজন 2ৰ এসপ্তাহৰ খণ্ডটোত আমি সেয়াই দেখিছিলোঁ। তাৰে কিছু আভাস দিবলৈ আপোনালোকক চেষ্টা কৰিম। চাওঁ আহক। Genius, young genius. अद्भुत प्रतिभा के धनी आलपुरा केरला से 10 साल के नीलकंठन नायर। वाओ नीलकंठन नमस्कार। हाउ आर यू? व्हाट इज दिस कॉल्ड? एक बार और करके दिखाओगे? अरे भाई साहब वेरी वेरी रुकिए। अब हम नीलकंठन के लिए एक छोटा सा सरप्राइज लेकर आए हैं, लेकिन सरप्राइज क्या है वो इतनी जल्दी नहीं बताएंगे। रेडी नीलकंठन? रेडी। नीलकंठो दारा मैं आपसे जानना चाहता हूं कलरी इतना खास क्यों है? जब राइट साइड एंड लेफ्ट साइड बैलेंस होता है एंड वाइस वर्सा, यू आर हेडेड टू बी अ परफेक्ट बीइंग। दैट्स द मेन रीजन व्हाई वी डू कलरी पाइट। हमारी अगली जीनियस सिर्फ 9 साल की हैं और उन्होंने अपनी एक आर्मी बना ली है और इनके हथियार है पेड़, पौधे, मिट्टी, पानी और सूरज की रोशनी। इन्होंने प्रण लिया है कि 1 लाख पौधे लगाएंगी, जिसमें से कई हजार पौधे ये ऑलरेडी लगा भी चुकी हैं। आइए बैठिए। आपको क्या लगता है हर आदमी को कितने पौधे लगाने चाहिए ऑन एन एवरेज? इस पूरे इंडिया की जो जनता है वो हर इंसान केवल 15 मिनट बाहर निकल के एक पौधा लगा ले तो हम 17% ग्रीन कर सकते हैं अर्थ को। Genius, young genius. আৰু সেয়া হৈছে বাইজুছ য়াং জিনিয়াছ আৰু ইয়াৰ সৈতে বিদায় লৈছোঁ নিউজ কেনৰ প্ৰমুখ কৃপাঞ্জলি। নমস্কাৰ।